হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? মই কিশোৰ আৰু আপোনালোকে চাই আছে কিশোৰ কাৰ্তিক গাঁৱলীয়া ল'ৰা ইউটিউব চেনেল। তো আজি মই আপোনালোকক আমাৰ গাঁৱলীয়া পৰিৱেশটো আৰু লগতে মই যিখন স্কুলত পঢ়ি আছোঁ সেই স্কুলখন দেখাম বুলি ভাবিছিলোঁ আপোনালোকক। তো আপোনালোকে ভিডিঅ'টো একদম পূৰা প্ৰথমৰ পৰা শেষলৈ চাই থাকক। আপোনালোকে এইটো বস্তু চাই লওক, কিমান ডাঙৰ আমৰ গছ, কিমান আম লাগি আছে চাওক আপোনালোকে। আম আম আৰু আপোনালোকক মই এটা বস্তু দেখাই দিওঁ, আমাৰ গাঁৱতে থকা এই হাৰেং বুঢ়া পুখুৰী, এই বুঢ়া পুখুৰীটো আপোনালোকক মই আজি ভালদৰে এবাৰ দেখাই দিওঁ বুলি ভাবিছোঁ। এইটো চাওক আপোনালোকে কিমান ডাঙৰ পুখুৰী, কিন্তু এতিয়া পানী শুকাই আছে, মানে পানী শুকোৱা নাছিল, মানে হেৰিৰ কাৰণে, পাৰ দিবৰ কাৰণে পানীটো এৰি দিছে, এৰি দিয়াৰ কাৰণেহে এনেকুৱাকৈ শুকাই গৈছে। আৰু যেতিয়া পানী একদম পূৰা ফুল হৈ থাকিব তেতিয়া এই পুখুৰীটো বহুত ধুনীয়া লাগে। মই যেতিয়া পানী ফুল হৈ থাকিব তেতিয়া মই আপোনালোকক এটা ভিডিঅ' বনাই এদিন দেখাই দিম। এই এতিয়া চাওক আপোনালোকে পানীয়ে নাই, একদম পূৰা খেলা খেলিব পৰা হৈ গৈছে। আৰু ক'ত পানীখিনি এৰি দিছে মই সেইটো আপোনালোকক দেখাই দিম, কোনখিনি পানী এৰি দিয়াৰ পাছত পানী নোহোৱা হৈ গৈছে। আপোনালোকে ভিডিঅ'টো চাই থাকক, মাত্ৰ ক'তো নাযাব। আৰু এটা কথা, এই পুখুৰীটোত আমি যেতিয়া সৰু আছিলোঁ তেতিয়া কিমান ধুনীয়া ধুনীয়া পদুম ফুল ফুলি আছিল। এডাল হৈছে আমলখি গছ, আমলখি গছ এডাল ইমান চাপৰতে আছে, পুখুৰীটো পাৰতে আছে আমলখি গছ। আপোনালোকে চাওক এইটো যে আপোনালোকে দেখিছে হেৰি পানীখিনি ইফালে থকা সেইখিনিতে, এইখিনি যে আপোনালোকে দেখিছে সেইখিনিৰ পৰা ইফালে পানী এৰি দিছে আৰু পথাৰৰ ফালে পানী একদম ভৰ্তি হৈ গৈছে, কিন্তু পুখুৰীটোত পানী শুকাই গ'ল। আচলতে কোনোদিনে আমি এনেকৈ পানী শুকোৱা দেখাই নাছিলোঁ, পানী এৰি দিছিল কিন্তু এনেকুৱাকৈ কোনোদিন ইমান শুকাই যোৱা নাছিল আৰু পানী, এইবাৰ প্ৰথম। আৰু আপোনালোকে একদম ভিডিঅ'টোৰ পৰা আঁতৰি নাযাব দেই, মই আপোনালোকক বঢ়িয়া বস্তু এটা দেখাই আছোঁ আজি। আমাৰ স্কুলখন আপোনালোকৰ চাব মন নাযায় নাই, আমাৰ স্কুলখন আজি আপোনালোকক দেখাম। আচলতে যিমান যি হ'লেও নিজৰ স্কুলখন আৰু ভালেই দিয়কচোন, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু একদম শেষলৈ। আপোনালোকে হয়তো ভাবিব পাৰে ই ক'ত ঘূৰি ফুৰিছে বুলি, আচলতে মই ক'তো ঘূৰি ফুৰা নাই, আমাৰ এই স্কুলখনো আমাৰ গাঁৱতে হয় আৰু পুখুৰীটো আমাৰ গাঁৱতে হয়। আৰু মই একদম পূৰা মাস্ক চাস্ক পিন্ধি বঢ়িয়াকৈ আমি অলপ ওলাই আহিছোঁ আবেলি টাইমত, ধুনীয়াকৈ মাস্ক পিন্ধি লৈছোঁ, ঘৰতে পূৰা পিন্ধি ওলাই আহিছোঁ আৰু আৰু আঁতৰত যোৱা নাই, ঘৰতে পূৰা বঢ়িয়াকৈ মাস্ক চাস্ক পিন্ধি ধুনীয়াকৈ বাটৰ ফালে ওলাই আহিছোঁ। আৰু আহি পেলাই আপোনালোকক ভাবিলোঁ আমাৰ স্কুলখন দেখাই দিওঁ আৰু এনেই অলপ গাঁৱলীয়া পৰিৱেশটো দেখাই দিওঁ আৰু আমি ক'ত কেনেকৈ আছোঁ। তো আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো শেষলৈ। আৰু এয়া আমি পাই গ'লোঁ আমাৰ স্কুলৰ গেট, এতিয়া স্কুলৰ ভিতৰলৈ যাম। ভিতৰলৈ মানে স্কুলখন এতিয়া বন্ধ হৈ আছে, মই মানে এনেই হেৰিলৈ যাম, ইয়াৰ সন্মুখলৈ যাম পূৰা। আপোনালোককে চাই থাকক, মোৰ একদম পূৰা আমি পঢ়া ৰুমটো আপোনালোকক দেখাম বুলি ভাবিছোঁ। চাই থাকক, মই এতিয়া ইয়াৰে এই গেটখনৰ কাষেৰে যাম, যে এইফালে আপোনালোকক আৰু গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম। আৰু এইফালে আৰু মই আহিছোঁ, গেট আৰু খুলি থকা নাই, গেট খুলিলে আকৌ এইবিলাক ভেজাল থাকে, গেট চপাব লাগিব, কিবা কৰিব লাগিব, গতিকে গেট আৰু খুলি থকা নাই, এইফালেৰে আহিছোঁ। আৰু এইখনেই হৈছে মোৰ অতিকে মৰমৰ স্কুল। এতিয়া ইয়াতে আমি হেৰি পতাকা উত্তোলন কৰোঁ আৰু শ্বহীদ বেদী আছে, এইটোত আমি পতাকা উত্তোলন কৰোঁ আৰু সেইটো হৈছে শ্বহীদ বেদী। তো আপোনালোকক শ্বহীদ বেদীটো মই অলপ ওচৰৰ পৰা দেখাই দিম, চাই থাকক আপোনালোকে ভিডিঅ'টো। এইটো চাওক, এইটো হৈছে শ্বহীদ বেদী আৰু এইটো বিল্ডিং, সেইটোত ছায়েন্সৰ ৰুম আৰু কম্পিউটাৰ ৰুম আছে, কিন্তু এতিয়া ক্লাছ হোৱা নাই, ক্লাছ হ'ব আৰু দুই এদিনৰ ভিতৰৰ পৰা এইটোত ক্লাছ হোৱাৰ সম্ভাৱনা চলি আছে, কিন্তু এইকেইটা দিন কৰোণাৰ কাৰণে অলপ প্ৰব্লেম দি আছে। আৰু এইটোৱে হৈছে আমাৰ ৰুম, এইটো আছিল আমাৰ ৰুম, এতিয়া নহয় বাৰু, কিন্তু আমি যেতিয়া ক্লাছ টেনত পঢ়ি আছিলোঁ এতিয়াও পঢ়ি আছোঁ, কিন্তু এতিয়া আৰু পৰীক্ষা দিম যেতিয়া, সেইটোৱে আছিল আমাৰ ৰুমটো। আৰু এইটো চাই লওঁ, আপোনালোকে ভিউটো চাই লওঁ। আৰু আবেলি টাইমত ইমান ভাল নহয় কেমেৰা, তথাপিও আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এই গছজোপা চাওক, আমাৰ স্কুলখনৰ বহুত ধুনীয়া লগা গছ হ'ল এইজোপা, এইজোপা গছৰ নাম হৈছে কৃষ্ণচূড়া। এই গছজোপাত যেতিয়া মানে ফুল ফুলিব তেতিয়া বহুত ধুনীয়া লাগে, বহুত ধুনীয়া লাগে। তো এতিয়া মই আপোনালোকক অলপ আমাৰ ছায়েন্স আৰু কম্পিউটাৰ ৰুমৰ বাৰাণ্ডালৈ আহিছোঁ, আপোনালোকক এতিয়া মই এইখিনি অলপ দেখাই দিওঁ। এইটোত হৈছে ছায়েন্সৰ ৰুম, এইটোত কিছুমান কিতাপ থৈ দিয়া আছে, আৰু সেইফালৰ ৰুমটো হৈছে কম্পিউটাৰ ৰুম। এনেই আৰু ঘৰতে থকা, এনেই ঘৰতে আছোঁ যেতিয়া,
ভাবিলোঁ আপোনালোকক এবাৰ আমাৰ স্কুলৰ ফালে ফুৰাবলৈ লৈ যাওঁ আৰু আপোনালোকক এটা বস্তু দেখাই আছোঁ চাওক আপোনালোকে এইটো চাওক আপোনালোকে গছৰ পুলি কি সুন্দৰকৈ গছৰ পুলি ৰুইছে আমিও গছৰ পুলি ৰুইছিলোঁ আমি ৰোৱা গছৰ পুলি এতিয়া বহুত ডাঙৰ ডাঙৰেই হ'ল ফিল পুটবুটা মানে সেইকাৰণে নতুনকৈ মাটি পুতি আছে মাটি তো আপোনালোকক মই এতিয়া আমাৰ স্কুলৰ অফিচ ৰুমটো দেখা দিম এইখন ফুলনি মানে বাগিচা এইখন ফুলনিত ফুল আছে আকৌ ফুল নাই বুলি ভাবিব পাৰে আপোনালোকে এয়া ফুল বেছি ফুল নাই মাটি দিছে মাটিদণ্ডে গোটেই তল পৰি গৈছে আগতে ৰোৱা ফুলগিলা চাওক আপোনালোকে চাওক এয়া চাওক অফিচ ৰুম এইটো হৈছে অফিচ ৰুম এইটো হৈছে অফিচ ৰুম তো ইয়াতে আমি আগতে এইটোত আমি ক্লাছ কৰিছিলোঁ কিন্তু এতিয়া অফিচ ৰুম হৈ গৈছে একদম পূৰা তো ফ্ৰেণ্ডছ এতিয়া আমি আমপাৰি ফালে আম খাই ঘৰলৈ গৈ যাম তো আপোনালোকো যদি ঘৰতে আছে ঘৰতেই থাকক সুৰক্ষিত থাকক আৰু কৰোণাৰ কাৰণে আপোনালোকো বাহিৰত ওলাই নফুৰিব আৰু আমি এনেই গাঁৱতে থাকোঁ যেতিয়া এনেই অলপ বাটৰ ফালে ওলাই আহিলোঁ আৰু ভাবিলোঁ আপোনালোককো বহুদিন এনেকুৱা ভিডিঅ' দিব পৰা নাই গতিকে আপোনালোককো এবাৰ আমাৰ গাঁওখনকে দেখাই দিওঁ বুলি ভাবিলোঁ গতিকে আপোনালোকে আৰু বাহিৰত ক'তো ওলাই নফুৰিব কিবা দৰকাৰী কাম থাকিলে আপোনালোকে বাহিৰত যাওক গতিকে আপোনালোকে সুৰক্ষিত হৈ থাকক আৰু ঘৰৰ ভিতৰতে ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈ ইমানে বাই বাই